আজিৰ পৰা আৰম্ভ সিএম ভিজিলেন্সৰ তদন্ত প্ৰক্ৰিয়া সাংসদ অজিত ভূঞা সহ 14 জনলৈ ইতিমধ্যে সমন জাৰি কৰিছে সিএম ভিজিলেন্সৰ সন্মুখীন হ'ব আনকি সাংসদ অজিত ভূঞাও সাংসদ ভূঞা সহ 14 জন বিষয়া ঠিকাদাৰেও হাজিৰ হ'ব লাগিব সিএম ভিজিলেন্সৰ কাৰ্যালয় গ্ৰেপ্তাৰ হ'ব পাৰে ঠিকাদাৰ সহ 4 এছিএছ বিষয়া অস্তিত্বহীন পথৰ নামত ধন মুকুলাই দিয়াৰ অভিযোগ সাংসদ অজিত কুমাৰ ভূঞা এছিএছ বিষয়া ঠিকাদাৰ সহ 14 জনৰ বিৰুদ্ধে কেলেংকাৰী অভিযোগ উত্থাপন হৈছে সাংসদ অজিত ভূঞা সহ 14 জনলৈ ইতিমধ্যে সমন জাৰি কৰা হৈছে সিএম ভিজিলেন্সে সমন জাৰি কৰিছে সুধা পোছা অব্যাহত ৰাখিছে ইয়াৰ পূৰ্বতেও আমি দেখিছিলোঁ যে এটা যি সময়ছোৱাত আচলতে যিসমূহ পথ অস্তিত্বহীন পথ বুলি যিহেতু কোৱা হৈছে সেই পথসমূহৰ নামত কেনেধৰণে টকা বা আবণ্টন দিছিল তাৰপিছত সেই পথসমূহো চাবলৈ গৈছে সিএম ভিজিলেন্সৰ দলে সেয়াও আমি দেখুৱাই গৈছিলোঁ সেই সময়ছোৱাত।